নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ। আৰু আপোনালোকে চাইছোঁ মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল, আজি মই আপোনালোকক মেখেলা চাদৰ আনবক্সিং ভিডিঅ' দেখাম। তো মই আপোনালোকক এই যোনযোৰ মিক্স টচৰ মেখেলা চাদৰ দেখিছে, তো এই মেখেলা চাদৰযোৰ আজি মই আপোনালোকক আনবক্সিং কৰি দেখুৱাম। তো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, ক'তো স্কিপ নকৰিব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, ঠিক আছে। আৰু মই এইযোৰ অনলাইন পে'মেণ্ট কৰি লোৱা হয়। তো মেখেলা চাদৰ মই যিমান দিয়া হয় বা মই যিমান দিওঁ, তো সকলোবোৰ অনলাইন পে'মেণ্ট কৰি দিয়া হয়, ঠিক আছে। তো COD নাপায়, তো কেছ অন ডেলিভাৰী নাপায় কাৰণে অনলাইন পে'মেণ্টত সকলোবোৰ কৰা হয়। আৰু অনলাইন পে'মেণ্ট কৰি কিমান ভাল আহিছে, কিমান বেয়া আহিছে, আৰু 3-4 দিনৰ ভিতৰতে কাপোৰযোৰ পাই গৈছে, ঠিক আছে। তো মই আপোনালোকক এই আনবক্সিং ভিডিঅ'টো দেখাওঁ, আপোনালোকে সম্পূৰ্ণকৈ চাব, ক'তো স্কিপ নকৰিব, ঠিক আছে। আৰু মেখেলা চাদৰযোৰ কিমান ভাল আহিছে, কিমান বেয়া আহিছে আপোনালোকে ধুনীয়াকৈ চাই ল'ব পাৰিব, ঠিক আছে। তো মোৰ চেনেলটো যেতিয়া আপোনালোকে নতুনকৈ ভিজিট কৰিছে, তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা ঘণ্টাটো দবাই অলটো প্ৰেছ কৰি দিব, ঠিক আছে। তেতিয়া মই যেতিয়া এনেকুৱা ভিডিঅ'বোৰ দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব। তেন্তে আহকচোন বন্ধুসকল, আমি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। I've been dreaming on in my head like I've seen it. A life worth living is a life with meaning. I'll do what I love till my heart stops beating. I'm feeding this demon. Got a taste, can't erase bitterness in my face. Work a job every day till your dreams fade away. Like a card, never change, play the game that we say. I need a break. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. I wanna be someone. I wanna be great. I'm gonna be someone. It's never too late. Game face on when I chase like that. Yeah, I play so strong with a knife in the back. I'ma swing home run. তো বন্ধুসকল, কাপোৰযোৰ আপোনালোকে দেখিলে, যেনেকুৱা ফটোত দেখিছে তেনেকুৱাই ভিডিঅ'টোতো দেখিছে, ভিডিঅ' ৰেকৰ্ডিংটো, ঠিক আছে। তো ছেম কাপোৰ আহিছে অনলাইন পে'মেণ্ট কৰি। তো অনলাইন পে'মেণ্ট কৰি লোৱাসকলে কোনো ভয় খাব নালাগে। আৰু কিবা যদি ডিফাৰেণ্টো হয়, তো সেইটো এক্সচেঞ্জৰো অপশ্যন থাকে, ঠিক আছে। তো সেইটো কাৰণে ভয় কৰিব নালাগে, অনলাইন পে'মেণ্ট কৰি ধুনীয়াকৈ ল'ব পাৰিব, ছেম কাপোৰ পাব, ছেম হেৰি কৰিব, ঠিক আছে। আৰু খালি অলপ মানুহবিলাক চাই লৈ পিনে তাৰপিছত আপোনালোকে পে'মেণ্টটো কৰিব, ঠিক আছে। তো কেনেকুৱা পালে ভিডিঅ'টো চাই মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু লগতে ভিডিঅ'টো এটা লাইক কৰিবলৈ, শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি নাথাকে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা ঘণ্টাটো দবাই দিব। আৰু মই এনেকুৱা নতুন নতুন ভিডিঅ' আপোনালোকে দি থকাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনবিলাক পাই থাকিব, ঠিক আছে। আৰু মোৰ লগত যদি আপোনালোকে কণ্টেক্ট কৰিব বিচাৰে, মোৰ এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত মোৰ হোৱাটছএপ নাম্বাৰ দিয়া আছে, আপোনালোকে তাত গৈ মোৰ লগত কণ্টেক্ট কৰি ল'ব পাৰিব, ঠিক আছে। হোৱাটছএপতো কণ্টেক্ট কৰিব পাৰিব, নাই ফোন কৰিও আপোনালোকে মোক কথা পাতিব পাৰিব। আৰু এই কাপোৰযোৰ মোৰ লগত অলৰেডি এভেইলেবল আছে। তো এই কাপোৰযোৰ যদি কাৰোবাক লাগে মোক কণ্টেক্ট কৰিব, বুক কৰিব, তো পাই যাব, ঠিক আছে। তেন্তে বন্ধুসকল, আজিলৈ ইমানেই। নতুন ভিডিঅ' এটিৰ সৈতে পুনৰ লগ পাম আপোনালোকক। আজিলৈ বাই।